ni bụng chân lắm. Beta, bụng chân lắm ạ. Ôi, bà con cảm ơn sôi. Rồi bà đây. Rồi bà, bụng chân lôi lòng, bụng chân lôi lòng. Thế, cảm ơn bà xem mù. Em bác sợ. Ôi, có bọn không sụp quán này, rồi đu gồn ghê kìa. Bà phê đu khóa lên bà lôi, gọt mà. Phát toàn đi đàn hẳn ra này. Bọn không sụp quán ghê, sụp quán bà lê hụt. Ôi, đi sụp quán này ơi. Rồi dặn rồi, đu gồn. Cô thu creep vào dân bọc con tam gọi con lo ác xuống đi chắc chưa biết gudholi hát khabole hát sạc này là học cái chị bung ngang gudholi khabole বেটি আমার বেটি দি লাগে খাব লাগিব আজি ও হাক নাই মো কি কবি আও বাপে রু বাপে আও একু হাক পাত আন্দিং বুলা খান জানে ওই এখন গাঁও লালে আহিলে মানে হাকানে বেয়া কো কাম ক লয়া সম্ভাল টাউনি আটালে যোৱা হলে বউ আছিলে পায় কাহিবা দিও ধু দিয়ে হেনু তো বাপরে এটলে আহি কিনে মই বৰ পস্তালু হে সব কাম বন ময়ে কৰিব লাগে ফালে চু চু কোন এখন দে না ছাগলী কোনো আহিব গোটেই শাকখিনি এদায় কৰিছে যেনে তেনেহে ৰুই থৈছোঁ হে এইফালে ভালকে জেওৱাখন ভেটুং বুলিও নাজানে কি যে কপাল আৰু দে ভাবিলে কিবাখন লাগে চু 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 বেটা তুমি ডাঙৰ হ'লে ভালকে পঢ়িবা শুনিবা দেই ডাঙৰ মানুহ হ'বা কেনেকুৱাজনী হৈ দিছে ঐ চা একদম ভালকে পঢ়া শুনা কৰিবা এইখিনিকে আজি খাব লাগিব আমি এতিয়া মই খৰি বিচাৰোগে তুমি অকমান বহিবা দেই বেটি অ বেটা ইয়াতে বহি থাকা দেই মই খৰি অকমান কাটি আহোগে এই দিগি বেটিজনী হ এইটো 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 লোৱা এইটো লৈ থাকা দেই তুমি খেলি থাকা দেই ইয়াতে খৈ এডোখৰ কাটোং আও দেই দাও দাৱা দাদা কাটিব নাইছো দেই আপোনালোকে এতিয়া চাওক বোৱাৰী এজনীয়ে ঘৰখনত কিমান কষ্ট কৰি বা ল'ৰা ছোৱালী চাই মেলি থাকে তেনেকৈ মানুহজনে কামত গ'লেও নগ'লেও এবাৰো সুধি নাচায় মানুহজনীক কিছুমানৰ কথা কৈছোঁ আপুনি যদি মানুহজনীক ভাল পায় তেতিয়াহ'লে অলপ মানুহজনীও কিবা কষ্ট দেখিলে সুধি চাব তাইক কাম কৰি দিব সহায় কৰিব আৰু যদি এই ভিডিঅ'টো মোৰ চাই ভাল লাগিলে আৰু প্ৰত্যেকজন হাজবেণ্ডে যদি নিজৰ মানুহজনীক ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব